Namaskar, Hokolo Moramor Satosati Puno, Rotten Tabuli Savaram Zenesu, as the A video, Tomago de Hom, the NSP scholarship, apply Korile to Konkoki documents Lagibo, Hokolhini de Hom, Aru, Hompuno video to Azirati, Atabazat, Mokoliko Diabo, Arzi Hokole, Movido Portom versus a please like and subscribe was at Anadono, Importe Medio, Rukwe, Portomodepo, Akakur Hokule, Atabazat, Hompuno video to Saba. এতিয়া আলোচনা কৰিম NSP স্কলাৰশ্বিপ এপ্লাই কৰিবলৈ হলে কি কি ডকুমেন্টছ সমূহ তোমালোকে ৰাখিব লাগিব যদি তোমালোকে NSP স্কলাৰশ্বিপ এপ্লাই কৰা তেনহলে তোমালোকক স্কুলৰ নাইবা কলেজৰ মার্কশ্বীটখন লাগিব আৰু আধাৰ কাৰ্ড লাগিব বেংক পাসবুক লাগিব ডোমিসাইল সার্টিফিকেট লাগিব আৰু কাষ্ট সার্টিফিকেটখন লাগিব আৰু ইনকাম সার্টিফিকেটটো লাগিব আৰু একেবাৰে অবশেষত বনাফাইড সার্টিফিকেট লাগিব সেইখন তোমালোকে স্কুলৰ পৰা পাই যাবা স্কুলত গলে বা কলেজত গলে সেই সার্টিফিকেটখন তোমালোকে উলিয়াই ল'ব পাৰিবা